নমস্কাৰ মই প্ৰণামী বৈশ্য আজি আপোনালোকৰ মাজত আকৌ এটা নতুন ৰেচিপি লৈ আছোঁ আজি মই চিকেন কাৰী বনাব লৈছোঁ কেনেকৈ বনাইছোঁ আপোনালোকৰ মাজত দিব বিচাৰিছোঁ চাই ল'বচোন চিকেন কাৰীটো বনাবৰ কাৰণে কি কি লাগিব চাই লওক মই 300 গ্ৰাম চিকেন লৈছোঁ ইয়াতে মই আদা নহৰু শুকান জলকীয়া আৰু পিঁয়াজৰ পেষ্ট বনাই লৈছোঁ আৰু ইয়াতে মই বিলাহীটো পেষ্ট বনাই লৈছোঁ আৰু অকণমান আলু লৈছোঁ আৰু অকণমান ধনিয়া লৈছোঁ আৰু ইয়াতে মই টমেটো চচ লৈছোঁ ইয়াতে কি কেনেকৈ বনাওঁ মই আপোনালোকৰ মাজত দিব বিচাৰিছোঁ যদি ভিডিঅ'টো চাই কিনে আপোনালোকে অকণমানো হ'লেও উপকৃত হোৱা বুলি ভাবে তেতিয়াহ'লে মোক আগুৱাই যোৱাত সহায় কৰিব আপোনালোকৰ লাইক কমেণ্ট আৰু শ্বেয়াৰে মোক আগুৱাই যোৱাত বহুত উপকৃত কৰে সেইটো বহাই দিছোঁ এতিয়া তেলটো গৰম হৈছে মই প্ৰথমতে আদা নহৰু আৰু শুকান জলকীয়া যিখিনি পেষ্ট দিছিলোঁ সেইখিনি দি দিম মই এতিয়া ইয়াতে নিমখ দিম অকণমান অকণমান হালধি দিব লাগিব এতিয়া নিমখ দি দিছোঁ এতিয়া হালধি দিব লাগিব কিছুমানে কি কৰে একেলগে মেৰিনেট কৰি লয় মই কিন্তু মেৰিনেট নকৰোঁ মই এনেকৈ দিওঁ কাৰণ চিকেনটো আগতে ফ্ৰাই কৰি লওঁ তাৰপিছত এইখিনি পিঁয়াজখিনি এনেকৈ দি দিওঁ আগতে নহ'লে পিঁয়াজখিনি ধুৱাই যায় যে সেইকাৰণে মই পিছত দি দিওঁ অকণমান সিজিব লাগিব এতিয়া আলুখিনি অকণমান সিজিছে সিজাৰ পাছত আপোনালোকে কি কৰিব অকণমান জিৰা গুড়ি দিছোঁ মই ইয়াতে ঠিক আছে জিৰা গুড়ি দিব আপোনাৰ গৰম দিছোঁ ঠিক আছে গৰম দিব গৰম মচলা দিব আৰু চিকেন দিব অলপমান তোমাৰ অকণমান কাশ্মীৰী কালাৰ দিম এতিয়া কাশ্মীৰী কালাৰটো দি দিম কালাৰ কাশ্মীৰী কালাৰটো দি দিলোঁ দিয়াৰ পিছত অকণমান লাৰিব মচলাখিনি অলপমান ভাজা যাব লাগিব গেছটো কিন্তু কমাই থৈ দিব ঠিক আছে গেছটো কিন্তু কমাই থৈ দিব অকণমান সিজিব দিব এতিয়া আৰু মচলাখিনি ভাজা যাব লাগিব বিলাহীখিনি যিখিনি মই পেষ্ট বনাই থৈ দিছিলোঁ মই এতিয়া বিলাহীখিনি দি দিম বিলাহীখিনি যে পেষ্ট বনাই থৈ দিছিলোঁ মই এতিয়া বিলাহীখিনি দি আছোঁ এইখিনি অকণমান আৰু সিজিব লাগিব বিলাহীখিনি অকণমান ভাজি যাব লাগিব বিলাহীখিনি অকণমান ভাজিব দিব গেছটো কমাই থৈ দিব দেই বেছি নিদিব কাৰণ নহ'লে ধুৱাই যাব চিকেনটো ঠিক আছে অকণমান সিজিব দিব এতিয়া ভাজি হ'ব যেতিয়া অকণমান নেমু চেপি দিবচোন ধুনীয়া লাগিব খাই মই অকণমান নেমু চেপি দিওঁ আপোনালোকৰ নেমু চেপি দিবচোন অকণমান ভাল লাগে খাই টেষ্টটো অকণমান বেলেগ হয় তাৰপিছত এইখিনি অকণমান লাৰি দিব লাৰি দিয়াৰ পিছত গেছটো আপোনাৰ অকণমান উঠাই দিব ঠিক আছে বঢ়াই দিব ঠিক আছে এতিয়া এইখিনি সময় গেছটো বঢ়াই দিব বঢ়াই দি কিনে লাৰি থাকিব অকণমান তেলটো ফুটিব ন ফুটা হোৱাৰ পাছত তেলটো ফুটাৰ পাছত আপোনালোকে পানী দিব পাৰিব মই পানী বেছি নিদিওঁ অকণমানে দিম পানী হয় কাৰণ মই গ্ৰেভি বনাম যে সেইকাৰণে মই বেছি পানী নিদিওঁ অকণমানে দি দিম ঠিক আছে এতিয়া তেলটো আপোনাৰ লগত তেল ওলাইছে
মাংসৰ পৰা এই তেলটো লৈছে ঠিক আছে এই তেলটো লৈছে এতিয়া মই পানী দি দিম হয় এতিয়া মই পানীটো দি দিছো অকমান আমি এখিনি পানী দিম আৰু পানী নিদি হয় এতিয়া মই লাৰি লাৰি দিছো এইখিনি মছলাখিনি ইউজ কৰি দিছো এইখিনি তাৰপিছত আপোনালোকে কেনেকুৱা হয় দেখাই আছো পুতল আহি আছে দেখিছে অকণমান টমেট' চচ দি দিম মই অলপ টমেট' চচ দি দিব টমেট' চচ দিলে ভাল লাগে খাই অকণমান লাৰি দিব হৈয়ে গ'ল অকণমান লাৰি দিব তাৰপিছত ধনিয়াখিনি যে কাটি থৈ দিছিলোঁ সেইখিনি দি দিব হয় এতিয়া হৈয়ে গ'ল আৰু অকণমান সময় আছে এইখিনি উতল আহক তাৰপিছত আপোনালোকে ধনিয়াখিনি দিব লাগিব যদি এই ভিডিঅ'টো চাই আপোনালোকে অকণমান হ'লেও উপকৃত হোৱা বুলি ভাবে তেতিয়াহ'লে মোৰ চেনেলটো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰি ছাবস্ক্ৰাইব কৰি মোৰ মনোবল বঢ়াব আৰু আগুৱাই যোৱাত মোৰ সহায় কৰিব বুলি মই আশা ৰাখিছোঁ হয় এতিয়া আপোনালোকে এইখিনি ধনিয়াখিনি দি দিব ধনিয়াখিনি দিয়াৰ পিছত অকণমান সময় লৰাৰ পিছত আপোনালোকৰ খাবলৈ ৰেডিয়ে হৈ গ'ল এয়া চাওক দেখিবলৈ ইমান ধুনীয়া হৈছে যিমান ধুনীয়া হৈছে দেখিবলৈ খাবলৈও সিমান ধুনীয়া হৈছে আপোনালোকে বনাই খাবচোন যদি ভাল পাইছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব ধন্যবাদ।